কাজিরঙার পদপথত তিনি ভাই ভনীর জীবন জীবিকার সন্ধান। তিনি ভগ্নীর কর্মোদ্যমিতার ফসল কাজি কুইন্স নামৰ ফাস্ট ফুডৰ দোকান, যত পাব পুৰি ভাজি, চাহ পকৰি, মোমো, চিকেন পকোৰা, ফ্ৰাইড ৰাইচৰ পৰা বিভিন্ন খাদ্য। তিনি ভগ্নীৰ কৰ্মোদ্যমিতাক প্ৰশংসাৰে উপচালে স্থানীয় লোকেও। ভাল কাম কৰিছে, ছোৱালী দুজনী ওলাই আহিছে, ঘৰতে বহি ৰিলচ বনাই থকা সলনি ইয়াতে আহি পেলাই নিজে স্বাৱলম্বী হোৱাৰ কাৰণে যি পথ বাছি লৈছে, ভাল কাম কৰিছে। কাজিৰঙাৰ প্ৰাণকেন্দ্ৰ কহৰা চাৰিআলিলৈ আহিলেই আপুনি পদপথৰ কাষত দেখিব কাজি কুইন্স নামৰ এইখন সৰু ফাষ্ট ফুডৰ দোকান, য'ত আপুনি লগ পাব তিনিগৰাকী কৰ্মোদ্যমী বাই ভনীক আৰজু, ঋতু আৰু মৃদুস্মিতা। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ দাঁতি কাষৰীয়া তগাঁৱৰ পৰা ওলাই আহিছে তিনি উচ্চ শিক্ষিতা যুৱতী, আৰু কহৰাৰ ৰাজপথৰ দাঁতিত এইখন ফাষ্ট ফুডৰ জৰিয়তে সন্ধান কৰিছে জীৱিকাৰ। কাজি কুইন্সত কি খাব আপুনি? লুচি, ভাজি, চাহ পকৰি, মোমো, চিকেন পকোৰা, ফ্ৰাইড ৰাইচ সকলো উপলব্ধ কাজি কুইন্সত। ঘৰত এনেয়ে বহি থকাতকৈ নিজে স্বাৱলম্বী হোৱাৰ লগতে পিতৃ মাতৃৰো সহায় হৈ পৰিছে তিনি ভগ্নী। বজাৰ ভালেই হৈছে এইকেইদিন। হয়, আপোনালোকে ওলাই আহিলে যে তিনিগৰাকী ভগ্নী নেকি? হয়, তিনিগৰাকী ভগ্নীয়ে হয়। আমি একেটা ঘৰ? অঁ, একেটা ঘৰে হয়। কিয় আপোনালোকে দোকান দিলে? নিজকে স্বাৱলম্বী কৰিবৰ কাৰণে ওলাই আহিলোঁ। চিকেন পকোৰা বনাওঁ, চিকেন চাওমিন বনাওঁ, ভেজ পকোৰা বনাওঁ আৰু ফ্ৰাইড ৰাইচ চাওমিন। এতিয়া চিকেন লেগ পিচ বনাই আছোঁ। তাৰপৰা চিকেন কাষ্টমাৰ ভালেই বাৰু আহে আৰু। নতুনকৈ খুলিছোঁ, আজি 24 দিনমান হৈছে খোলা। এনেকৈ নিজকে আৰু স্বাৱলম্বী কৰিবৰ কাৰণে ওলাই আহিছোঁ আৰু। ঘৰখন মানে আৰু ছোৱালীও পঢ়াই থকা হৈছে, ঘৰতে এনেই আছোঁ, পঢ়ি শুনি আৰু একো এটা নাইও পোৱা যে, সেইকাৰণে ওলাই আহিছোঁ। এই তিনি যুৱতীৰ নিদৰ্শনে সকলোকে আকৃষ্ট কৰিছে। কহৰাৰ প্ৰতিজন সচেতন নাগৰিকে প্ৰশংসাৰে উপচালে আৰজু, ঋতু আৰু মৃদুস্মিতাক। ক'লে এই তিনিগৰাকী ভগ্নীৰ দৰেই সকলো যুৱতী ওলাই আহিব লাগে। হয় হয়, গাঁৱতে সোমাই আছোঁ, ওলাই আহিছে তিনিজনী বাই ভনীয়ে দিছে, এয়া খাবলৈ লৈছোঁ গৰম গৰম চিকেন। গৰম গৰম চিকেন খাব লৈছে, কি কি অৰ্ডাৰ দিছে খাবনে? মমো অৰ্ডাৰ দিয়া হৈছে আৰু বাকী ভালেই। ভাল কাম কৰিছে, ছোৱালী দুজনী ওলাই আহিছে, ঘৰতে বহি ৰিলচ বনাই থকা সলনি ইয়াতে আহি পেলাই নিজে স্বাৱলম্বী হোৱাৰ কাৰণে যি পথ বাছি লৈছে, ভাল কাম কৰিছে। বাকী আমাৰ যি ছোৱালীবোৰ আছে এনেকৈ ওলাই আহিব লাগে। ঋতু, আৰজু আৰু মৃদুস্মিতা আদৰ্শ হওক সকলোৰে। আমিও তিনি বাই ভনীলৈ জনালোঁ অলেখ শুভকামনা। কেমেৰা পাৰ্চন তেজাবৰ সৈতে কাজিৰঙাৰ পৰা ৰঞ্জিত ৰজক, নিউজ লাইভ।